ফাইনেলি ইয়াৰ কাম আৰম্ভ হৈ গ'ল। আহি গ'লে খানা কি আছে আছে গাহৰি পুৰা গাইছ চবেই আহি। হেল্ল' গাইছ, মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সকলোকে। গুড মৰ্ণিং। আজিও হৈছে যাত্ৰা, মানে ভূটানৰ যাত্ৰা। মানে আমাৰ একে কি হৈছে অৱস্থা গাইছ, পুৰা পাহাৰত বৰষুণ দি আমাৰ একে ডঙত পানী নোহোৱা হৈ গৈছে। মানে পুৰা মানে দ্বিতীয় যাত্ৰা আৰু আজি। আপোনালোকে আগৰ ভিডিঅ'টো দেখা পাইছে। এতিয়া বঢ়িয়াকৈ যাম এতিয়া আমাৰ গোটাই ৰেডি। আপোনালোকে ভিডিঅ'টো চাই থাকক, আগলৈ দেখা পাব। আৰু এটা নতুন মেম্বাৰ হৈছে এইজন, পুৰা মনা চনা ৰেডি লৈ তাতে পাৰ্টি কৰিব। আৰু ইফালে আৰু ৰেডি এইফালে ব্ৰইলাৰটো ল'লোৱে আৰু এইটো তাৰপিছত ইয়াৰ পৰা হাঁহ এটা ল'ম। তাকে ধামাকা খানা হ'ব আৰু গাইছ। আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকিব, দেখা হ'ব। আৰু এখেতে আহিলে পুৰা ৰেডি হয়। ত' গাইছ গৈ আছোঁ, বৰ্তমান পোৱা নাই ৰেডি হ'লোঁ। এইফালে যা যোগাৰখিনি ল'লোঁ। এইফালে এইটো ধামাকা খানা হ'ব আৰু আজি গাইছ। মানে লগতে পানীও অনা হ'ব, খানাও খাম আৰু তাতে, যিহেতু ভাতবিলাক পেলাই পেলাই লোৱা হৈছে। তাৰপিছত তাতে মাংসবিলাক বনামগৈ। এতিয়া গৈ আছোঁ, পুৰা ফেটা ভাঙি পানীয়ে নাই ৰগাই আছে। বাপৰে ইমান দিগদাৰ হৈছে, পানীৰ প্ৰব্লেম হৈ গৈছে তাৰমানে। সেইকাৰণে গোটাই ৰাইজে আজিও ওলাব লগা হৈছে। মানে পাহাৰত বেছিকৈ বৰষুণ দিলে আমাৰ ফালে ভেটাটো ভাঙি যায়, সেইকাৰণে যাব লগা হৈছে। আৰু মানে যদি ভেটাটো নাবান্ধে পানীয়ে নাহে আমাৰ ফালে গাইছ। আপোনালোকে ভিডিঅ'টো চাই থাকক, আগলৈ দেখা পাব। ধামাকা খানা কি আছে তোৰ আজি? আজি ব্ৰইলাৰ আছে 22 কিলো, আৰু আছে লাল আছে 2 কাৰ্টন। খাবি আৰু নে তাপন খাম ধামাকা বেলেগ পুৰা ইহঁতৰ লচি কেইটা লৈছে নে মুৰ্গী দুটা। ইহঁতহে পুৰা ঘেৰা হ'ব। আৰু আমাৰ কেপ্টেইনটো এইটোৱে, আজিৰ কেপ্টেইন চেঞ্জ হৈছে। আৰু এইটো ছেকেণ্ড মেনেজাৰটো। ডাঙৰ সমস্যা কি কি হৈ আছে বৰ্তমান কৈ দিয়কচোন অলপমান। ডাঙৰ সমস্যা কি হ'ব, এতিয়া বানপানী হ'ল, বেয়া হ'ল। এতিয়া ৰাইজে ওলাই পেলাই আৰু নতুনকে আনবা লাগে, বান্ধবা লাগে। একদম মানে বেয়া অৱস্থাত পৰি মানে পৰি আছো বৰ্তমান। কেতিয়া হ'ব ভাল, এইখিনি এতিয়া বৰ দুৰ্গতি, আমাৰ দুৰ্গতি হৈছে। ইমান দূৰত লাগি আকৌ খোজকাঢ়ি যাব লাগিব ভূটান বৰ্ডাৰৰ ওচৰত লাগি। পাৰে মোৰ পৰা ঠিক নাই। পানী বা আৰু কিমান আছে, কিমান বা আছে, পানী নে নাই ঘূৰাবা। এনেকৈ আমি সকলো ৰাইজে ওলালো। আৰু আগলৈ ৰাইজে আছে, চাই থাকক আপোনালোকে ভিডিঅ'টো। খোজকাঢ়ি ভাল লাগব না পিছে দাদা? খোজকাঢ়ি ভাল লাগব না? বহুত কষ্ট পাইছা নেকি পানী নোহোৱা কাৰণটো? ভৰাব নালাগে, মোবিল খৰচ নাযায়, কি চলি থাকিলে চলিয়ে থাকো। পিছে খানা কি হ'ল কলচা? খানা সেইগিলা আধা মৰা ব্ৰইলাৰ মাৰি খানাটো কি দিবা আৰু এটা মানে আকৌ দিবি অলপ, তেতিয়াহে আৰু মিলি জুলি খাম আৰু একেলগে। খাব লাগিল নেকি? খাব লাগিল নেকি? বল দোকানৰ পৰা খাৱা কিবা বস্তু বলো এতিয়া আগবাঢ়ো নাকি? গাইজ ফাইনেলি আহি পালো এক পৰা, আৰু বেছি নাই আৰু গাইজ পাবলৈ। চোৱা ৰাইজে খোজকাঢ়ি খোজকাঢ়ি গৈ আছো, পামগৈ আৰু বেছি নাই গাইজ। খাব লাগিলে জেগা কেনেকুৱা, একদম খোজকাঢ়ি কাঢ়ি ভাগৰ লাগি গৈছে গাইজ। এতিয়া চাব পাৰে পুৰা ৰাইজে, সকলো ৰাইজে ওলাইছে টালি টোপলা লৈ। আমাৰ আৰু পিছে অলপ আছে গাইজ। তো ফাইনেলি পাব ওচৰ হ'ল আমাৰ ভেটাৰ। আছে নাই? গাইজ ফাইনেলি জেগাটো আহি পালো। এতিয়া মালবিলাক থৈ দিছো, এয়া খানা খোৱাৰ মালবিলাক। এতিয়া আৰু কামত লাগি যাম আৰু
কামত লাগি যাওঁ কাম শেষ হোৱাৰ পিছত খানা বনাব লাগিব গাইজ এতিয়া সকলোৱে এতিয়া অলপ আহি পোৱাৰ ৰেষ্ট দিছোঁ পানী অলপ খাই লওঁ পানী চানী খাই লওঁ অলপ তাৰপিছত কামত লাগি যাম কাম শেষ হোৱাৰ লগে লগে খানা বনাব লাগিব আৰু ফাইনেলি পাই গ'লোঁ গাইজ জেগাটো ফাইনেলি ইয়াৰ কাম আৰম্ভ হৈ গ'ল আহি গ'লে খানা কি আছে আছে গাহৰি পুৰা গাইজ চবেও আহি পালোঁ ৰাইজে সকলো এতিয়া কামত লাগি যাওঁ আৰু পুৰা বৰাবৰ পুৰা চলো চলো চাৰ কৰো লাগি যাওঁ আৰু কামত অলপ টালি টোপলা লৈ আহি চবে উপস্থিত আহিবলে ভাগৰ লাগি যাব পুৰা কাম চাৰো কাম কৰোঁ গাইজ কাম শেষ হোৱাৰ পিছত আৰু আগলৈ চাই থাকিব দেখাব ভিডিঅ'টো তো গাইজ এইফালে খানা বনোৱা চুৰু কেৰাহী বহাই দিলা আমাৰ এইফালে কামো শেষ হোৱা নাই কাম শেষ হোৱাৰ লগে লগে গাইজ এইফালে খানাও ৰেডি হ'ব এইফালে ৰাইজে লাগিয়ে আছে পুৰা আমাৰ এটা পিঠা হেৰিটো ৰেডি হোৱা নাই ৰেডি হ'ব আৰু আমাৰ ইঞ্জিনিয়াৰ এইফালে বান্ধিয়ে আছে এনেকৈ ভিটিব লাগিব পুৰা ধাৰ পানী আহিছে গাইজ পুৰা চাব পাৰে বান্ধ জলদি বান্ধ মানুহবিলাকৰ ভাগৰ লাগিলে পুৰা চিধাই লৈ আছে পিনে আৰু শিল উল্টাই খেৰাইছে লাগাও তো এইফালে খানা বনোৱা ৰেডি পাণৰ ভিতৰত হৈ যাব গাইজ খানাও ৰেডি হৈ যাব মাংস পুৰা জলকীয়া ঢালি আছে এইফালে ৰান্ধনীয়ে আমাৰ অলপ ট্ৰাই কৰি চাইছোঁ গাইজ অলপ বনাইছিলে লাগাও বেগ থৈ তো গাইজ খানা খাবলৈ এতিয়া ৰেডি এইখিনি পিছলো না এইখিনিত আছে সেইখিনি খোৱা ৰেডি হৈ গ'ল মানুহ মাৰি পেলাবি তন্দে টেস্টটো বঢ়িয়া লাগছে কিন্তু अभी मजा आएगा ना भिड़ो